Hi, hello guys. Welcome back to my YouTube channel. My Sivani, apnalukor punorbar swagatam janaisu mo onno ti video loi. Akha koru apnalukor bhale bortoman muru bhal. Duta bajise rati papara mo time ne palu video to start koribole. Rati papara bohut kam koilu ma logot akhoi futalu mae futale bao. Mo na janu kane olop saisilu koribo noilu mae koi dile. Aru pithau khunilu aru iphele hifele golu mane bohut kam aru. So, এতিয়া কাপুর জ কালি সিলাব দিছিল গই এতিয়া আনিবলে যাম বলকছন যাও বাডনেস তো ভাড়িলে বহুত ধুনিয়া ক্যামেরা হয় বেক ক্যামেরা তো সা ফোন তো বেয়া মুনান বস্তু ভাইলেছ আৰু লগতে পানী বটল এটা এয়া আখৈখিনি আৰু এয়া কেঁচা হুতা এখিনি দুবৰি বন ফুল আছিলে যে সেইখিনি আৰু এয়া কলপাত এয়া মালা ডাল আৰু এফালে গাখীৰ এয়া আম দালি লাগিব বুলি কৈছিলে যে আমৰ দালি লৈ লৈছোঁ কি ৰাতিপুৱা অকণমান বৰষুণ দিছিলে এতিয়াতো অলপ বতৰটো ভাল কৈছে এনেকুৱা কৈ থাকিলে হ'ল বৰষুণ নিদিলে হয় নহ'লে এনেই মনটো বেয়া লাগিব ন বিয়া বুলি অকণমান বতৰটো এনেকৈ মুকলি হ'লে ভাল লাগে আৰু হেল্ল' গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল মই শিৱানী আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ আশা কৰোঁ আপোনালোকৰ নিশ্চয় ভালে মোৰো বৰ্তমান ভাল আজি যিহেতু কইনা হ'বলৈ ওলাইছোঁ সেইকাৰণে মনটো বহুত বেছি ফূৰ্তি লাগিছে বিয়া হোৱাৰ পিছতো ল'ৰা ছোৱালী হোৱাৰ পিছতো আজি কইনা হওঁ যিহেতু হ'ব লৈছোঁ মনটো ভাল লাগিছে আৰু ৰাতিপুৱা মাহ হালধিৰে গা ধুলোঁ এতিয়া চুলিখিনি শুকোৱা নাই সেইবাবে মেলি থৈছোঁ আৰু বলকচোন তেন্তে ভিডিঅ'টো শেষলৈকে চাই থাকিব মাছ
Gracias.